डाली डाली फूलों की Hello everyone, apalok kokolu etimoddhe gom pale ami Shillongot puriboloi ahisilu aru tare moi bohut kini video this way apnar jodi kono bai sabolai mane thaki hoise ente video kita sabo moi description or tar link eta di dim nohole mur channelot goi pale apnar dhuniyake sabo pare aru ami Shillongkon khub dhuniya koi phurilu khub beshi enjoy korilu aru jiman kita paru apnalokoloi video share korilu aru aji আমাৰ শিলঙৰ হেডফোনটো ভিডিঅ' আপোনাক দিলো যেটো শিলঙত আমাৰ হেডফোনৰ দিনটো ভিডিঅ'টো আপোনাক দিলো তাৰ পিছতে আমি আহিলো গুৱাহাটীলৈ ভাবিলো গুৱাহাটীটো থাকি যাও আৰু গুৱাহাটীত কেইদিন থাকো কি এইখিনি কথা আপোনালোকে সকলোখিনি গম পাব ভিডিঅ'টো চাই থাকিব এতিয়া মৰ্নিংৰ 6:30 হৈছে আৰু আমি কালি আহিলো গুৱাহাটীলৈ তাৰ পিছতে মানে কি হল গুৱাহাটীত ৰুম ললো হোটেল ললো আৰু হোটেল লৈছো গণেশগুৰিত মাইনা উৎপাত কৰিছা উঠা উঠা এইটো ধুন মাইনা ক'ত আছা কৈ দিয়া ক'ত আছা কৈ দিয়া যিহেতু আমাৰ শ্বিলঙত সকলোবিলাক চোৱা হৈ গৈছিলে আৰু কিছুমান প্লেচ আগতেও চোৱা আছিলে যিখিনি মানে ভণ্টিহঁতে চোৱা নাই সেইবিলাক চাই মেলি আমি আজৰি মানে ৰেডি হৈ গ'লোঁ সেইটো কাৰণে ভাবিলোঁ টাইমটো থাকোঁতে এদিন গুৱাহাটীত ফুৰি যাওঁ কাৰণ শ্বিলঙতো সকলোখিনি চোৱা হ'লে গতিকে কালি শ্বিলঙত ৰুম নল'লোঁ আহি পেলাই ৰাতি 9:30 আমি গুৱাহাটী পালোহি চ' গুৱাহাটীতে হোটেল বুক কৰি থোৱা আছিলে আগতীয়াকৈ তাৰপিছত আমি ইয়াতে আহি থাকিলোঁ এতিয়া মৰ্ণিঙৰ 6:30 হৈছে আৰু কালি আহি পেলাই মোক ভিডিঅ' কৰিবলৈ নহ'ল কাৰণ বহুত ভাগৰ লাগিছিলে যিহেতু ৰাতিপুৱা 7টা বজাৰ পৰাই জাৰ্ণি কৰি থকা হৈছে আপোনালোকে আগৰ ভিডিঅ'বিলাক চালে গম পাবই ডাউকি গ'লোঁ ডাউকি অহাৰ পাছতে আমি ৰাতি গুৱাহাটীলৈ বুলি ওলালোঁ আৰু কালি আহি পালোঁ আৰু ভাবিছোঁ সেইকাৰণে ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ আৰু আপোনালোককো কওঁ যিহেতু কোৱা হোৱা নাছিলে গতিকে আৰু এতিয়া মই ইয়াতে বেলকনিত বহি আছোঁ আজি গুৱাহাটীত বতৰ বৰষুণ দি আছে আৰু ধুমাইনা উঠিলে কাৰণে ময়ো উঠিলোঁ অলপ সোনকালে বাকীবিলাক মানুহ শুয়ে আছে তাৰপিছতে মই সেই ইয়াত বহি বহি ভাবিলোঁ ভিডিঅ'টোকে আৰম্ভ কৰোঁ যিহেতু আজি বেছি ৰ'দ দিয়া নাই গুৱাহাটীত ঠাণ্ডাই পৰিছে নহ'লে বহুত গৰম হৈ হ'ল চাগে চ' ভাল লাগিছে বতৰটো গতিকে ইয়াত বেলকনিত মই বহি আছোঁ আৰু আজি দিনটো আমি ক'ত যাওঁ কি কৰোঁ ক'ত ক'ত ফুৰিব যাওঁ সকলোখিনি আপোনালোকক দেখাম চাই থাকিব ভিডিঅ'টো শেষলৈকে ঘৰত শুই নোপোৱা মানুহ যে হোটেলত আৰাম ফৰ্মাই আছে পুৰা আৰাম কৰিছে ৰাতি যেন টোপনি খতিয়ে বেলেগ হৈছে আৰে মাম্মী জি চুলি খনিয়াই আছে ৰুমকা হালত খৰাপ চবেই ওলাইছোঁ কিবা বোলে মই এইবিলাক ৰুমৰ হালত চব ওলাই পেকিং কৰি ৰেডি ৰ'দডাল উলিয়াব দেই গৰম লাগিব হে আমি ওলাইছোঁ হেনো মই কোৱা নাই এইফালৰ পৰা দেখিছিলোঁ ন হোটেলখন চাবুত থাকে ই অকল চাবুত আৰু আমি থকা হোটেলখন একেবাৰে নিউ ফ্লাইঅভাৰ ব্ৰিজৰ লগত লাগি আছিলে আৰু এইফালৰ পৰা একদম কিটিফালৰ পৰা ধুনীয়াকৈ দেখি থাকি তাকে অকণমান আপোনালোককো দেখালোঁ আৰু নতুনকৈ যিটো ফ্লাইঅভাৰখন আপোনালোকে ভিডিঅ' পাব তাৰ ওপৰত আৰু এই ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ বেছি দীঘল কৰিলে আপোনালোকে চাই আমি চাব পাৰে এতিয়া আমি ওলাইছোঁ আৰু ইয়াতে আজি বতৰটো মানে যদিও অলপ অলপ ডাৱৰীয়া কৰিছে কিন্তু খুব বেছি গৰম কৰিছে সেইকাৰণে আমি আইচক্ৰীম আৰু মানে চিপ্ছ সেইবিলাক লৈ লওঁ বুলি
Bye bye, love you all. Tell the program.